লকডাউনৰ কোনো সম্ভাৱনা নাই। মেঘালয় চৰকাৰে এজন ল'ৰাৰ জিনম ছিকুৱেন্সিং কৰি তেওঁৰ অমিক্ৰন হোৱাটো কনফাৰ্ম কৰিছে, যি গুৱাহাটীৰ কাষৰ ডিগা ৰোড থাকে। আদাৰৱাইজ বাকীবিলাক সন্দেহৰ ওপৰত আছে, কাৰণ জিনম ছিকুৱেন্সিং নকৰিলে অমিক্ৰন হয় নে নহয় ধৰাত পেলাব নোৱাৰি। কিন্তু অমিক্ৰন হওক বা নহওক, যিহেতু কভিড-19 সকলো, গতিকে কভিড-19 বৰ্ধিত যিটো সংখ্যা যোৱা তিনিদিনত আহিছে, সেইটো আমাৰ বাবে চিন্তাৰ বিষয়। আমি 6 তাৰিখে অৰ্থাৎ কালি মই গুৱাহাটীত ঘূৰি যোৱাৰ পিছত আমি বহিম, এসপ্তাহৰ কভিড ডেটাবিলাক এনালাইচিছ কৰি আমি যি ধৰণৰ ব্যৱস্থা ল'ব লাগে আমি ল'ম। কিন্তু লকডাউনৰ কোনো সম্ভাৱনা নাই। মেঘালয় চৰকাৰে এজন ল'ৰাৰ জিনম ছিকুৱেন্সিং কৰি তেওঁৰ অমিক্ৰন হোৱাটো কনফাৰ্ম কৰিছে, যি গুৱাহাটীৰ কাষৰ ডিগা ৰোড থাকে। আদাৰৱাইজ বাকীবিলাক সন্দেহৰ ওপৰত আছে, কাৰণ জিনম ছিকুৱেন্সিং নকৰিলে অমিক্ৰন হয় নে নহয় ধৰাত পেলাব নোৱাৰি। কিন্তু অমিক্ৰন হওক বা নহওক, যিহেতু কভিড-19 সকলো, গতিকে কভিড-19 বৰ্ধিত যিটো সংখ্যা যোৱা তিনিদিনত আহিছে, সেইটো আমাৰ বাবে চিন্তাৰ বিষয়। আমি 6 তাৰিখে অৰ্থাৎ কালি মই গুৱাহাটীত ঘূৰি যোৱাৰ পিছত আমি বহিম, এসপ্তাহৰ কভিড ডেটাবিলাক এনালাইচিছ কৰি আমি যি ধৰণৰ ব্যৱস্থা ল'ব লাগে আমি ল'ম। কিন্তু লকডাউনৰ কোনো সম্ভাৱনা নাই।